আচ্ছা মই এতিয়া পৰিবহন আৰম্ভ কৰিম হা লাষ্টৰ প্ৰথম চেপ্তাৰটো লাষ্টৰ পৰচনটো পৰিবহন জীৱৰ দেহত পৰিবহন এ জীৱৰ দেহত পৰিবহণ লিখিবলৈ বৰ বেয়া দেই এইটো জঘন্য হয় জীৱৰ দেহত দ্ৰব্য পৰিবহন আচ্ছা দ্ৰব্য পৰিবহন দ্ৰব্য দ্ৰব্য উম শুনা পাইছো জীৱৰ দেহত দ্ৰব্য পৰিবহন উম দ্ৰব্য পৰিবহন মানে কি ধৰা আমাৰ দেহত মানুহৰ দেহতে ধৰি লোৱা আমাৰ দেহত বহুত ধৰণৰ দ্ৰব্য পৰিবহন হয় প্ৰয়োজনীয় দ্ৰব্য আৰু লগতে ৰেচন পদাৰ্থ ৰেচন পঢ়ালো তোমালোকক বৰ্জিত পদাৰ্থ গতিকে চাবা সেইটোও পাইছা যে আমাৰ দেহত দ্ৰব্য পৰিবহন হয় দ্ৰব্য পৰিবহন মানে এইটো নুবুজাই যে দ্ৰব্য পৰিবহন মানে অকল দৰকাৰী বস্তু নুবুজায় যে জীৱ এটাৰ যেতিয়া জীয়াই থাকিবৰ কাৰণে জীৱটোক প্ৰয়োজনীয় পদাৰ্থৰ প্ৰয়োজন হয় অক্সিজেন আহাৰ হৰমন ভিটামিন পানী খনিজ লবন ইত্যাদি হল তাৰ লগতে কি হয় তাৰ লগে লগে আমাৰ দেহৰ কোষ বিলাকত চগলা ৰাসায়নিক বিক্ৰিয়াত কিয় কিছুমান ৰেচন পদাৰ্থ উৎপন্ন হয় বৰ্জিত পদাৰ্থ উৎপন্ন হয় হল এতিয়া সেই বৰ্জিত পদাৰ্থবিলাকো কোষৰ পৰা পৰিবাহিত হয় গতিকে দ্ৰব্য পৰিবহন মানে অকল প্ৰয়োজনীয় পদাৰ্থৰ পৰিবহন নহয় প্ৰয়োজনীয় পদাৰ্থৰ লগতে অপ্ৰয়োজনীয় মানে ৰেচন পদাৰ্থো পৰিবহন হয় গতিকে দ্ৰব্য পৰিবহন পঢ়িলে সেইটোৱে যে তুমি দুই ধৰণৰ দ্ৰব্য পৰিবহন পঢ়িব লাগিব যে প্ৰয়োজনীয় পদাৰ্থৰ পৰিবহন আহাৰ হৰমন ভিটামিন খনিজ লবন ইত্যাদি হল লগতে ৰেচন পদাৰ্থৰ পৰিবহন হল মানুহৰ দেহত যদি আমি কওঁ মানুহৰ দেহত যদি আমি কওঁ যে নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ কাৰ্বন ডাই অক্সাইডৰ পৰিবহন অতিৰিক্ত পানীৰ পৰিবহন অতিৰিক্ত খনিজ লবনৰ পৰিবহন ইত্যাদি গতিকে দ্ৰব্য পৰিবহন জীৱৰ দেহৰ জীৱ যিহেতু উম সি উদ্ভিদ হওক সি প্ৰাণী হওক সকলো জীৱৰ দেহত প্ৰয়োজনীয় পদাৰ্থৰ লগতে ৰেচন পদাৰ্থৰো পৰিবহন হয় লগা নলগা দুইবিধ পদাৰ্থৰে পৰিবহন হয় এতিয়া তোমাক যদি সোধে যে প্ৰয়োজনীয় পদাৰ্থ আহাৰ হৰমন ভিটামিন খনিজ লৱন পানী ইত্যাদি ৰেচন পদাৰ্থ তুমি মানুহৰ ক্ষেত্ৰত মানুহৰ ক্ষেত্ৰত ৰেচন পদাৰ্থটো তোমালোকে পহিলা নলগা পদাৰ্থ কি পৰিবাহিত হয় কাৰণ নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ ইউৰিয়া ইউৰিক এচিড আদি হৈছে ইউৰিয়া ইউৰিক এচিড এমনিয়া আদি হল তাৰ লগতে পৰিবাহিত হয় কি যে তাৰ লগতে তোমাৰ অতিৰিক্ত পানীখিনি পৰিবহন হয় অতিৰিক্ত খনিজ লৱন খিনি পৰিবহন হয় এইবিলাক জীৱৰ দেহত সি উদ্ভিদ হওক আৰু সি উচ্চ শ্ৰেণীৰ জীৱ ধৰা মানুহকে আদি কৰি উচ্চ শ্ৰেণীৰ জীৱ প্ৰাণী হওক গতিকে চাবা উচ্চ শ্ৰেণীৰ জীৱৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে দ্ৰব্য মানে প্ৰয়োজনীয় পদাৰ্থ লগতে ৰেচন পদাৰ্থ পৰিবহন কৰিবৰ বাবে হৈছে উচ্চ শ্ৰেণীৰ জীৱৰ দেশত দ্ৰব্যৰ ভিতৰত প্ৰয়োজনীয় পদাৰ্থ অব্লিক ৰেচন পদাৰ্থ দ্ৰব্য পৰিবহন কৰিবৰ বাবে হৈছে এটা সু সংগঠিত পৰিবহন তন্ত্ৰ থাকে সু সংগঠিত উচ্চ শ্ৰেণীৰ জীৱৰ দেহত কথা কোৱা নাই তলৰ শ্ৰেণীৰ জীৱ নিম্ন শ্ৰেণীৰ জীৱ ধৰে এক কোষি জীৱ সিহঁতৰ দেহটো হৈছে এটাই কোষ গতিকে তাৰ দেহত আৰু এটা তন্ত্ৰ সৃষ্টি হব নোৱাৰে গতিকে তাহাঁতৰ যি পৰিবহন কৰিব সেই কোষ পৰশ আৰু ছালখনেই কৰিব গতিকে উচ্চ শ্ৰেণীৰ জীৱৰ দেহতহে পৰিবহন সু সংগঠিত পৰিবৰ্তন পৰিবহন তন্ত্ৰ আছে কিহৰ কাৰণে প্ৰয়োজনীয় পদাৰ্থক পৰিবহন কৰিবৰ বাবে ৰেচন পদাৰ্থ পৰিবহন কৰিবৰ বাবে সু সংগঠিত পৰিবহন আছে প্ৰয়োজনীয় লগতে ৰেচন পদাৰ্থ পৰিবহন কৰিবৰ বাবে হৈছে গতিকে যে জীৱৰ দেহত দ্ৰব্য পৰিবহন হয় যিহেতু জীৱ ই এটা জৈৱিক প্ৰক্ৰিয়া জীৱৰ দেহত দ্ৰব্য পৰিবহন হয় এতিয়া দ্ৰব্য পৰিবহন হয় প্ৰয়োজনীয় পদাৰ্থ বিলাক জীৱ দেহৰ প্ৰতিটো কোষলৈ পৰিবহন তন্ত্ৰই বহন কৰে আৰু প্ৰতিটো কোষৰ পৰা যে অপ্ৰয়োজনীয় পদাৰ্থ ৰেচম পদাৰ্থ খিনিক কি কৰে পৰিবহন তন্ত্ৰই ৰেচম অংগলৈ পৰিবহন কৰে চাবা কথাটো যে প্ৰয়োজনীয় পদাৰ্থ খিনিক পৰিবহন তন্ত্ৰই দেহৰ প্ৰতিটো কোষলৈ পৰিবহন কৰে আৰু ৰেচন পদাৰ্থখ খিনিক প্ৰতিটো কোষৰ পৰা পৰি ৰেচন তন্ত্ৰলৈ বা ৰেচন অংগলৈ পৰিবহন কৰে উভতাই লৈ যায় লগা খিনি কোষলৈ লৈ আহে পৰিবহন তন্ত্ৰই আৰু নলগা খিনি পুনৰ কোষৰ পৰা ৰেচন অংগলৈ পৰিভতাই লৈ যায় ৰেচন অংগলৈ পৰিবহন কৰে হৈছে গতিকে চাবা যে আমি পৰিবহন তন্ত্ৰ দুটা পঢ়িব লাগিব এটা হৈছে মানুহৰ দেহৰ পৰিবহন তন্ত্ৰ আৰু আনটো পঢ়িব লাগিব উদ্ভিদৰ পৰিবহন হৈছে তোমালোকে দুটা জীৱ দুবি দুই প্ৰকাৰৰ জীৱ মানুহ বা উচ্চ শ্ৰেণী বা স্তন্যপায়ী প্ৰাণীৰ দেহৰ পৰিবহন তন্ত্ৰ যিমান বিলাক স্তন্যপায়ী প্ৰাণী আছে সকলোৰে দেহত মানুহৰ সৈতে একে ধৰণৰ পৰিবহন তন্ত্ৰ আছে গতিকে মানুহেই কওক বা অন্য স্তন্যপায়ী প্ৰাণী শব্দটোৱে কওক যিয়েই নকওঁ যে একে ধৰণৰ পৰিবহন তন্ত্ৰ সকলোবিলাক স্তন্যপায়ী প্ৰাণীৰ দেহত আছে ঠিক তেনেদৰে উদ্ভিদ মানে তোমালোকে উচ্চ সাপৰ উদ্ভিদৰ দেহৰ পৰিবহন জাইলেম আৰু ফ্লৱেমৰ কথা কৰিব লাগিব উচ্চ সাপৰ উদ্ভিদৰ মানুহৰ ক্ষেত্ৰতো আটাইতকৈ উচ্চ স্তৰৰ মানুহ জীৱ মানুহ হৈছে কি যে প্ৰাণী জগতৰ আটাইতকৈ চৰম সম্প্ৰদায়টোৱে হৈছে মানুহ প্ৰাণী জগতৰ চৰম সম্প্ৰদায়টোৱে হৈছে মানুহ হম ক্ৰম বিকাশ পঢ়িলে গম পাবা যে বিকাশ হৈ হৈ আহি মানুহ সৃষ্টি হৈছে প্ৰাণীবিলাকৰ মানুহে হৈছে আটাইতকৈ চৰম সম্প্ৰদায় আটাইতকৈ উচ্চ সাপৰ জীৱ বৰ্তমান আমাৰ পিছত হয়তো আৰু বেলেগ জীৱও সৃষ্টি হব পাৰে ক্ৰম বিকাশ যিহেতু চলি থাকিব ক্ৰম বিকাশ পঢ়িলে গম পাবা আমাৰ কিন্তু আমি সেইটো বৰ্তমান ৰখি গৈছে বুলি ভাবিছে তেনেকে উদ্ভিদৰ ক্ষেত্ৰতো উচ্চ সাপৰ উদ্ভিদবিধে হৈছে গুপ্তবি উদ্ভিদ আটাইতকৈ উচ্চ সাপৰ উদ্ভিদ সেই চৰম সম্প্ৰদায় উদ্ভিদৰ ক্ষেত্ৰত চৰম সম্প্ৰদায় চৰম সম্প্ৰদায় আটাইতকৈ উচ্চ শ্ৰেণী গতিকে যে মানুহক উদ্ভিদৰ ক্ষেত্ৰতো সেই তাহাঁতক দিছে উচ্চ সাপৰ উদ্ভিদ গুপ্তবি উদ্ভিদৰ দেহৰ দ্ৰব্য পৰিবহন বা উচ স পুষ্পক উদ্ভিদৰ দেহৰ দ্ৰব্য পৰিবহন দিছে আৰু ঠিক তেনেদৰে

উদ্ভিদ কিন্তু কিছুমানৰ বীজটো নগ্ন অৱস্থাত থাকে ধৰা পানী গছ গতিকে সি নগ্ন বীজী কিছুমানৰ গুটিবিলাক ভিতৰত সোমাই থাকে ধৰা আমি আম গছৰ গুটি হা আটা আৱৰণৰ মাজত সোমাই থাকে গুপ্ত বীজি গতিকে গুপ্ত বীজী বিলাক হৈছে উদ্ভিদৰ ক্ষেত্ৰত আটাইতকৈ উচ্চ খাপৰ উদ্ভিদ ঠিক তেনেদৰে মানুহ হৈছে প্ৰাণীৰ ক্ষেত্ৰত আটাইতকৈ উচ্চ খাপৰ প্ৰাণী হৈছে আমি চৰম সম্প্ৰদায় পানীৰ ভিতৰত আৰু গুপ্তবিজী উদ্ভিদ বা সপুস্পক উদ্ভিদ হৈছে উদ্ভিদৰ ক্ষেত্ৰত চৰম সম্প্ৰদায় গতিকে তোমালোকে দুটা পৰিবহন পঢ়িব লাগিব মানুহৰ দেহত পৰিবহন আৰু উদ্ভিদৰ দেহত পৰিবহন দ্ৰব্য পৰিবহন বুলি কলে তোমালোক আমি কি বুজো যে মা জীৱৰ দেহত প্ৰয়োজনীয় পদাৰ্থৰো পৰিবহন হয় ৰেচন পদাৰ্থৰো পৰিবহন হয় দুই ধৰণৰ পদাৰ্থ জীৱৰ দেহত পৰিবহন হয় গতিকে প্ৰয়োজনীয় পদাৰ্থৰ নাম আহাৰ হৰমন ভিটামিন খনিজ লবন অক্সিজেন ইত্যাদি হৈছে ৰেচন পদাৰ্থ অতিৰিক্ত পানী অতিৰিক্ত খনিজ লবন আহ নাইট্ৰজেন জাতীয় ৰেচন পদাৰ্থ কাৰ্বন ডাই অক্সাইড ইত্যাদি এইবিলাক ৰেচন পদাৰ্থ এইবিলাক পৰিবহন আমাৰ দেহত হয় এতিয়া চাবা মানুহৰ দেহত পৰি দ্ৰব্য পৰিবহন ঘটাবৰ কাৰণে মই তোমালোকক পঢ়া পঢ়া পৰিবহন আছে দ্ৰব্য পৰিবহন কৰিবৰ বাবে এইটো তোমালোকে পঢ়িছা এই বছৰে পঢ়িছা পাচন তন্ত্ৰত গতিকে আনৰ দেহত দুটা দ্ৰব্য পৰিবহন তন্ত্ৰ আছে এটা হৈছে ৰক্ত পৰিবহন তন্ত্ৰ ৰক্ত পৰিবহন আৰু আনটো হৈছে লক্ষিকা পৰিবহণ তন্ত্ৰ যদি পঢ়িছা অকমান পৰীক্ষাৰ বাবে তেতিয়া নিশ্চয় মনত পৰিব লখিকা পৰিবহন তন্ত্ৰ আমাৰ দেহত দুটা দ্ৰব্য পৰিবহন কৰিবৰ বাবে দুটা পৰিবহন তন্ত্ৰ আছে আমাৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে দুটা পৰিবহন তন্ত্ৰ আছে ৰক্ত পৰিবহন তন্ত্ৰ আৰু লক্ষিকা পৰিবহন তন্ত্ৰ ৰক্ত পৰিবহন তন্ত্ৰ হৈছে মানুহৰ দেহৰ প্ৰধান দ্ৰব্য পৰিবহনৰ বাবে থকা প্ৰধান পৰিবহন তন্ত্ৰ আমাৰ দেহত দ্ৰব্য পৰিবহন কৰে তেজে তোমালোকে ইমান কেইটা পুহি আহিলা পাচন পুহিলা খেৰী পুহিলা ৰেচন পঢ়িলা দেখিলা যে চব বস্তুটোৱে লগা নলগা চব বস্তু তেজে কঢ়িয়াই গতিকে আমাৰ দেহত দ্ৰব্য পৰিবহন প্ৰধানকৈ তেজে কৰে গতিকে চাবা ৰক্ত পৰিবহন তন্ত্ৰ হৈছে মানুহৰ দেহৰ প্ৰধান দ্ৰব্য পৰিবহন তন্ত্ৰ হৈছে কিন্তু আমাৰ দেহত আৰু এটা পৰিবহন তন্ত্ৰ আছে সেইটো হৈছে লক্ষিকা পৰিবহন তন্ত্ৰ আহাৰ পঢ়োতে পাইছিলা ক্ষুদ্ৰান্তই যেতিয়া পাচন হোৱা আহাৰ খিনি শোষণ কৰে মানে ইলিয়ামত যেতিয়া পাচন হোৱা আহাৰ খিনি পাঁচবিধ আহাৰ পানী শোষণ হয় কি হয় যে পাঁচবিধ আহাৰৰ পাঁচবিধ আহাৰ শোষণ হয় তাৰে চাৰিবিধ আহাৰ কত সোমায় তেজত সোমায় হৈছে মাত্ৰ বাকী থাকি যায় কোনবিধ চৰ্বি স্নেহ পাচন হলে তিনিবিধ জৈৱিক এচিত

কোষ পৰশৰ পৰা ওলাই অহা তোমাৰ কোষ পৰশৰ পৰা ওলাই অহা কোষ পৰশৰ পৰা ওলাই অহা প্লাজমাৰ কিছুমান ই কোষ কোষ বিলাকৰ কোষ মধ্যবৰ্তী স্থানত জমা হৈ থাকে গতিকে ইহঁত লক্ষীকাত সোমাই লক্ষীকাত সোমাই পেলাই কি কৰে যে অলিক ষ্টেৰিক পামিটিক আৰু গ্লিচাৰল পুনৰ লগ লাগি ই পুনৰ চৰ্বিলে ৰূপান্তৰ হয় আৰু চৰ্বিলে ৰূপান্তৰ হৈ লক্ষীকাৰাৰ পৰা সি সোমাই তেজত

পাঁচবিধৰ চাৰিবিধ সোমাই তেজত আৰু মাত্ৰ স্নেহ পাচন হলে অলিক্স টিয়েৰিক পামিটিক আৰু গ্লেচাৰলৈ ৰূপান্তৰ হয় এই অলিক্স টিয়েৰিক পামিটিক খিনি লক্ষিকাৰ ৰসত লক্ষিকাৰ ৰসত সোমায় লক্ষিকাৰ ৰসত সোমোৱাৰ পিছত ইহঁত পুনৰ ৰাসায়নিকভাৱে লগ লাগি চৰ্বি লে ৰূপান্তৰ হয় আৰু তাৰপিছত লক্ষিকাৰ ৰসৰ পৰা ইহঁত কত সোমায় তেজত সোমায়

গতিকে প্ৰতিটো ক্ষেত্ৰতে পাইছা আহাৰত পাইছা পাচনত পাইছা তোমালোকে ৰাচনত পাইছা গতিকে ৰক্ত পৰিবহন তন্ত্ৰ পাইছা কিন্তু ঠিক তেনেদৰে পাচনৰ সেইখিনি আহাৰ যেতিয়া শোষণ হয় শোষণ কাৰ্যৰ সময়ত তোমালোকে লক্ষিকাৰ কথাও পাইছা গতিকে চাবা যে আমাৰ দেহত দুটা পৰিবহন তন্ত্ৰ আছে এটা হৈছে ৰক্ত পৰিবহন তন্ত্ৰ আৰু আনটো হৈছে লক্ষিকা পৰিবহন তন্ত্ৰ ৰক্ত পৰিবহন তন্ত্ৰ হৈছে আমাৰ দেহৰ প্ৰধান পৰিবহন তন্ত্ৰ আমাৰ দেহৰ প্ৰধান পৰিবহন তন্ত্ৰ হৈছে ইয়ে আমাৰ দেহৰ প্ৰয়োজনীয় পদাৰ্থৰ লগতে ই ৰেচন পদাৰ্থও পৰিবহন কৰে প্ৰয়োজনীয় পদাৰ্থ কোষলৈ কঢ়িয়াই ৰেচন পদাৰ্থ কোষৰ পৰা ৰেচন অংগলৈ উভতাই লৈ আহে গতিকে তেজেই দ্ৰব্য বিলাক পৰিবহন কৰে আমাৰ দেহৰ প্ৰধান পৰিবহন মাধ্যমটো পৰিবহন তন্ত্ৰটো হৈছে ৰক্ত পৰিবহন তন্ত্ৰ আমি এটা ৰক্ত পৰিবহন তন্ত্ৰ পঢ়িম এতিয়া চাবা ৰক্ত পৰিবহন তন্ত্ৰ তোমালোকে জানা মানে অংগৰ সমষ্টি গতিকে ৰক্ত পৰিবহন কি আছে ৰক্ত পৰিবহন তন্ত্ৰৰ অংগবিলাক কি যে এক নম্বৰটো হৈছে হৃদযন্ত্ৰ এই বস্তুটোৱে তোমালোকক লাগিব হৃদযন্ত্ৰ ৰক্ত পৰিবহন তন্ত্ৰ যেনেকে তোমালোকে স্নায়ুতন্ত্ৰ পঢ়িছিলা স্নায়ুবি সমন্বয় প্ৰধান অংগটো হৈছে মগজু কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ কেন্দ্ৰীয় স্নায়ুতন্ত্ৰৰ মগজু হৈছে প্ৰধান ঠিক তেনেকে ৰক্ত পৰিবহন তন্ত্ৰৰ প্ৰধান অংগটো হৈছে হৃদযন্ত্ৰ ই মূল অংশ ই গোটেই ৰক্ত পৰিবহন তন্ত্ৰটোক চলাই ৰাখে আমাৰ দেশত গোটেই দেশটোৰ ভিতৰত ই দ্ৰব্য পৰিবহন কৰাই ৰাখে লগাখিনিক কোষলৈ পঠায় নলগা খিনি আকৌ ৰাচন অংগলৈ পঠায় আমাৰ গোটেই অংগবিলাকত কি কৰে যে এই মাজত তেজ চলাচল কৰাই ৰাখে হৃদযন্ত্ৰই হৈছে তাৰপিছত দুই নম্বৰ আহিলে ৰক্তনলী ৰক্তনলী বা ৰক্তবাহ বুলিও পাব পাৰা ৰক্তনলী বা ৰক্তবাহ তিনি নম্বৰ আহিলে যাৰ যোগেদি আমি কওঁ তেজ ৰক্ত পৰিবহন তন্ত্ৰৰ অংগবিলাক প্ৰধান অংগটো হৈছে হৃদযন্ত্ৰ তাৰপিছত আছে ৰক্তনলী বা ৰক্ত বা

নোযোৰে কাৰণে মই বেলেগে বেলেগে লিখিছো ৰক্তনলী তিনি প্ৰকাৰৰ তাতে লিখিবা একেখন পেজতে লিখিবা এক নম্বৰত হৃদযন্ত্ৰ লিখিবা লিখিবা এইফালে আচপাৰী দেখাবা ধমনী শীৰা তালব্যাস হা এইটো পেইনটো মানে ঘূৰাব নোৱাৰি আৰু ৰক্তা বৰ দিগদাৰ লিখিবলৈ ধমনী হীৰা আৰু ৰক্ত কেশিকা ৰক্তনলী তিনি প্ৰকাৰৰ ধমনী হীৰা আৰু ৰক্ত কেশিকা এক নম্বৰত হৃদযন্ত্ৰ লিখিবা দুই নম্বৰত ৰক্তনালী কাষত এনেকে আচপাৰি পাৰি দেখাই দিবা এক নম্বৰত ধমনী শীৰা ৰক্ত কেষিকা মানে ৰক্ত পৰিবহন তন্ত্ৰৰ অংগবিলাকৰ নাম ৰক্ত পৰিবহণ তন্ত্ৰৰ অংগবিলাকৰ নাম তোমাক যদি কয় এক নম্বৰত হৃদযন্ত্ৰ দুই নম্বৰত ৰক্তী ধমনী শীৰা ৰক্ত কেষিকা আৰু তিন নম্বৰত আহিলে তেজ লিখিবা তিন নম্বৰত লিখিবা তৰল মাধ্য়ম যাক আমি কওঁ তেজ ৰক্ত পৰিবৰ যিটো পনীয়া বস্তু আছে মাধ্যম আছে যাৰ যোগেদি বস্তু অহা যোৱা কৰে সেইটোক আমি কওঁ তেজ ব্লাড তেজৰ অংশ বিলাক তেজত তিনি প্ৰকাৰৰ কোষ আছে তেজত তিনি প্ৰকাৰৰ কোষ আছে তেজত তিনি প্ৰকাৰৰ কোষ আছে আৰ বি চি মই ইংলিছত ছুটিকে লিখিছো হা তোমালোকে অসমীয়াটো লিখি যাবা আৰ ৰেড বি ব্লাড চি কাৰ্প ৰঙা ৰক্ত কণিকা ৰঙা ৰক্ত কণিকা তেজত তিনি প্ৰকাৰৰ কোষ আছে আৰ বি চি ৰেড ব্লাড কৰ্পাচ কুল ৰঙা ৰক্ত কণিকা দুই নম্বৰতে ডাব্লিউ বি চি ডাব মানে হোৱাইট হোৱাইট ব্লাড কৰ্পাচকুল মানে বগা উম বগা ৰক্ত কণিকা চেটৰ ৰক্ত কণিকা হোৱাইট ব্লাড কপা নম্বৰতে ইংলিছত প্লেটিলেটছটো মই এই কাৰণে লিখিছো অসমীয়াটো প্লেটিলেট বুলিও কেতিয়াবা লিখি দিয়ে প্ৰশ্নত অসমীয়াত আমি কওঁ অনুচক্ৰিকা তেজত তিনি প্ৰকাৰৰ কোষ আছে তেজত থকা কোষ কিবিধ নাম আৰ বি চি ডাব্লিউ বি চি আৰু প্লেটিলেটছ হৈছে কোষ ইহঁত পনীয়া নহয় কোষ কেতিয়াও পনীয়া নহয় কিন্তু তেজপনীয়া হম তেজত এটা তৰল পদাৰ্থ আছে পানী এবিধ আছে আৰ বি চিও পনীয়া নহয় ডাব্লিউ বি চি ও পনীয়া পনীয়া নহয় প্লেটিলেটছো পনীয়া নহয় কিন্তু ইহঁত তেজত থকা কোষ কিন্তু তেজটো পনীয়া গতিকে দেখা শুনা কথা তেজত এটা তৰল পদাৰ্থ আছে হল গতিকে চাৰি নম্বৰ উপাদান কি তেজত তেজত থকা তৰল পদাৰ্থ যাক আমি কওঁ প্লাজমা দৰকাৰী বস্তু দেই প্লাজমা কি প্লাজমা এইটো কোষ নহয় তেজত তিনি প্ৰকাৰ কোষ আছে ৰঙা ৰক্ত কণিকা চেত ৰক্ত কণিকা অনুচক্ৰিকা হৈছে আৰু তেজৰ চাৰি নম্বৰ প্ৰদানটো কি যে প্লাজমা প্লাজমা কি সুধিলে তোমাৰ উত্তৰ কি হব যে তেজৰ পনীয়া অংশক প্লাজমা বোলে তেজৰ পনীয়া অংশক প্লাজমা বোলে প্লাজমা তেজৰ পনীয়া অংশক প্লাজমা বোলে আৰু এই প্লাজমাতে তেজত থকা তিনিওবিধ কোষ আৰ বি চি ডাব্লিউ বি চি প্লেটিলেটছ গোটেই দেহত উটি বাঢ়ি ফুৰে প্লাজমাৰ সহায়তে এই তিনিওবিধ কোষ আমাৰ গোটেই ফুৰে তেজৰ উপাদান তেজত তিনি প্ৰকাৰৰ কোষ আছে আৰ বি চি ৰঙা ৰক্ত কণিকাউ বি চি চেটৰ ৰক্ত কণিকা প্লেটিলেট যাক আমি অসমীয়াত কওঁ অনুক্ৰিকা তেজত আৰু এবিধ উপাদান আছে সি কোষ নহয় তেজৰ প্লাজমা তোমাক সোধে যদি প্লাজমা কি প্লাজমা কি প্লাজমা প্লাজমা কি প্লাজমাৰ কাম লিখা এইটো এটা কমন প্ৰশ্ন প্লাজমা কি প্লাজমাৰ কাম লিখা প্লাজমা কি প্লাজমা তেজৰ পনীয়া অংশক প্লাজমা বোলে আৰু প্লাজমাৰ জৰিয়তে প্লাজমাৰ জৰিয়তে বা প্লাজমাৰ সহায়তে তেজৰ তিনিওবিধ কোষ আৰ বি চি ডাব্লিউ বি চি আৰু প্লেটিলেজ আমাৰ গোটেই দেহত উঠি বাঢ়ি ফুৰে গতিকে এইটো হ'ল ৰক্ত পৰিবহণ তন্ত্ৰ ৰক্ত পৰিবহন তন্ত্ৰৰ অংগবিলাক এক নম্বৰ হৃদযন্ত্ৰ ৰক্ত পৰিবহন তন্ত্ৰৰ মূল অংগটো হৈছে হৃদযন্ত্ৰ তেজত তিনি প্ৰকাৰৰ ৰক্তনলী আছে হল ৰক্তনী কাক বোলে সেইটো সুধিলে বেলেগ কথা মই অংগখিনি কৈ আছো ধমনী হীৰা আৰু ৰক্ত কেশিকা হৈছে আমাৰ দেহত তিনি ধৰণৰ ৰক্তনলী আছে ধমনী হীৰা আৰু ৰক্ত কেশিকা আৰু কি আছে তেজৰ তিন নম্বৰ উপাদানটো হৈছে এবিধ তৰল তেজৰ তৰল মাধ্যম চৰি ৰক্ত পৰিবহণ তন্ত্ৰৰ তিন নম্বৰ উপাদানটো হৈছে এটা তৰল মাধ্যম যাক আমি তেজ বুলি কওঁ তোমাক প্লাজমা কি সুধিলে তুমিতো কবা তেজিয়া অংশক প্লাজমা বোলে আৰু প্লাজমাৰ সহায়তে তেজৰ তিনিওবিধ কোষ আৰ চি প্লেটিলে আমাৰ গোটেই দেহত উটি ভাষি ফুৰে হৈছে প্লাজমাই সিহঁতক কঢ়িয়াই লৈ যায় তেতিয়া প্লাজমাৰ কথা কলা কিন্তু তোমাক সুধিলে তেজ কি তেজ কি তেজ কি উলে যে তেজ ৰক্ত পৰিবহন তৰল মাধ্যম চোৱা প্ৰশ্ন উত্তৰ যেতিয়া লিখিবা নহয় কিছুমান মূল শব্দ থাকে কি ৱৰ্ড থাকে যিটো বিচাৰে পৰীক্ষকে তোমাৰ প্ৰশ্নটোত তুমি চালে বাৰে কোবাই লাভ নাই ই ৰক্ত পৰিবহন তন্ত্ৰৰ অংগ গতিকে তুমি কব লাগিব যে ই তেজ ৰক্ত পৰিবহন তন্ত্ৰৰ তৰল মাধ্য়ম ই মাধ্যম পৰিবহন দ্ৰব্য কৰিব ৰক্তবহণ তন্ত্ৰৰ ই মাধ্যম তেজটো না হৃদযন্ত্ৰ বস্তু কঢ়িয়াই না ৰক্তনী বস্তু কঢ়িয়াই বস্তু কঢ়িয়াই তেজে গতিকে তেজ কি তেজ ৰক্ত পৰিবহন তন্ত্ৰৰ তৰল মাধ্য়ম ই এবিধ সংযোজক কলা কানেক্টিভিছো তেজক আমি সংযোজক কলা বুলি কওঁ হেজ সংযোজক কলা ই এবিধ সংযোজক কলা তোমাক সুধিছে যদি তেজ কি প্লাজমা কি উলিয়েতো তুমি কলা যে তেজৰ পনীয়া অংশ প্লাজমা বোলে প্লাজমাৰ জৰিয়তে তেজৰ তিনিওবিধ কোষ আমাৰ গোটেই দেহত উটি বাঢ়ি ফুৰে হৈছে তোমাক সুধিছে তেজ কি তেজ ৰক্ত পৰিবহন তন্ত্ৰৰ তৰল মাধ্যম হৈছে ই এবিধ সংযোজক কলা বচ তাৰপিছত যদি তোমাক তেজৰ উপাদান সোধে তেতিয়া তুমি কব লাগিব ইয়াত থকা তিনিবিধ কোষ আছে আৰ বি চি ডাব্লিউ বি চি প্লেটিলাইজ আৰু এটা তৰল পনীয়া মাধ্যম আছে যাক কোৱা হয় প্লাজমা তেতিয়া তাৰপিছত সেইকেইটা কব লাগিব কিন্তু তোমাক এক নম্বৰত দিশ সুধিছে তেজ কি সেই দু এই দুটা বাক্যই তোমাৰ হৈ যাব যে তেজ হৈছে ৰক্ত পৰিবহন তন্ত্ৰৰ তৰল মাধ্যম তাৰপিছত আহিলে ই এবিধ সংযোজক কলা গতিকে এতিয়া কথা হল ৰক্ত পৰিবহন তন্ত্ৰ কি আমি অংগখিনি পঢ়িলো আমাৰ দেহত থকা পৰিবহন তন্ত্ৰ দুটাৰ নাম লিখা বুলি কলে লিখিবা ৰক্ত পৰিবহন তন্ত্ৰ আৰু লক্ষিকা পৰিবহন তন্ত্ৰ উম দুটাৰ নাম লিখা বুলি নকব পাৰে মানুহৰ দেহত থকা পৰিবহন মাধ্যম তন্ত্ৰ দুটাৰ নাম লিখা ত্ৰ দুটাৰ বুলি কলে লিখিবা ৰক্ত পৰিবহন লক্ষিকা পৰিবহন তন্ত্ৰ হৈছে যদি সুধে মানুহৰ দ্ৰব্য পৰিবহন কৰিবলৈ থকা মাধ্যম কেইটাৰ নাম লিখা মাধ্যম তেতিয়া তোমাৰ উত্তৰ হ'ব এক নম্বৰ হব তেজ দুই নম্বৰ হব লখিকা মানে পনীয়া বস্তুটো নাম লিখিব দিছে তোমাক এক নম্বৰ হব তেজ দুই নম্বৰ হব লখিকা হৈছে কাক বোলে উচ্চ শ্ৰেণীৰ প্ৰাণীৰ দেহত বা মেৰুদণ্ডী প্ৰাণী ডাইৰেক্ট কৈ দিয়া মেৰুদণ্ডী প্ৰাণী মাছৰ পৰা আদি কৰি মানুহলৈকে চবৰে দেহত তেজ আছে গতিকে ৰক্ত পৰিবহন তন্ত্ৰ কাক বোলে হৈছে তেতিয়া তুমি মানুহ বুলি নকলেও হব কাৰণ তেজ বহুতৰ দেহত আছে যদি তোমাৰ প্ৰশ্ন উল্লেখ কৰা নাই তোমাক যদি সুধিছে যে ৰক্ত পৰিবহন কবা যে মেৰুদণ্ডী কাৰণ মাছৰ পৰা মাছ আটাইতকৈ তলৰ মেৰুদণ্ডী শ্ৰেণী মানুহ হৈছে মানুহ মানে স্তন্যপায়ী হৈছে আটাইতকৈ ওপৰৰ মেৰুদণ্ডী প্ৰাণী গতিকে মেৰুদণ্ডী প্ৰাণীৰ দেহত দ্ৰব্য পৰিবহন কৰিবলৈ মেৰু ৰান্ধি প্ৰাণীৰ দেশত দ্ৰব্য পৰিবহন কৰিবৰ বাবে লিখিব পাৰা মানুহৰ দেশত দ্ৰব্য পৰিবহন কৰিবৰ বাবে একত্ৰিত হোৱা অংগৰ সমষ্টিক ৰক্ত পৰিবহন তন্ত্ৰ বোলে মানুহৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে একত্ৰিত হোৱা অংগৰ সমষ্টিক ৰক্ত পৰিবহণ তন্ত্ৰ বোলে তাৰপিছত তুমি খুব বেছি লিখিব পাৰা ৰক্ত পৰিবহণ তন্ত্ৰৰ অংগ বাকী ইমান কাষৰ বিলাক নিলিখিলেও হ'ব নম্বৰ চাই ল'বা এই তিনিটা লিখিব পাৰা ৰক্ত পৰিবহণ তন্ত্ৰত থকা অংগ হৃদযন্ত্ৰ ৰক্তলী আৰু তৰল মাধ্য়ম তেজ এইটো হল ৰক্ত পৰিবহণ তন্ত্ৰ কাক বোলে হৃদযন্ত্ৰ ৰক্তনী তৰল মাধ্য়ম তেজ গতিকে এইখিনি হল পৰিবহন তন্ত্ৰৰ আৰম্ভণি ৰক্ত পৰিবহণ তন্ত্ৰৰ আৰম্ভণি এতিয়া চাবা এতিয়া মই তোমালোকক পঢ়াব লাগে হৃদযন্ত্ৰ ছবিটো আচলতে মই আগতে আঁকি থব লাগিছিল ইয়াততো আঁকাতো সম্ভৱেই নহয় উম হৈছে গতিকে পৰিবহন তন্ত্ৰ উম প্ৰয়োজনীয় পদাৰ্থ অপ্ৰয়োজনীয় পদাৰ্থ পৰিবহন কৰে নাম মনত ৰাখিবা পৰিবহন তন্ত্ৰ কাক বোলে উম যে তোমাক যদি সুধে চাবা ৰক্ত পৰিবহন তন্ত্ৰ সোধা নাই পৰিবহন তন্ত্ৰ কাক বোলে তেতিয়া তোমাৰ উত্তৰ হব যে জীৱৰ দেহত চাবা পৰিবহন তন্ত্ৰ কাক বোলে ৰক্ত পৰিবহন তন্ত্ৰ আহিলে মেৰুদণ্ডী প্ৰাণী মেৰুদণ্ডী প্ৰাণীৰ দেশতে গতিকে জীৱৰ দেহত জীৱৰ দেহত তেতিয়া পৰিবহন তন্ত্ৰ কাক বুলিয়ে সুধিলে তোমাৰ উত্তৰটো আৰম্ভ হব জীৱৰ দেহত জীৱৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে একত্ৰিত হোৱা অংগৰ সমষ্টিক পৰিবহন তন্ত্ৰ বোলে যেনে ৰক্ত পৰিবহন তন্ত্ৰ এইটো উদাহৰণতো তুমি টানি দিব পাৰা যেনে ৰক্ত পৰিবহন তন্ত্ৰ পৰিবহন তন্ত্ৰ কাক বোলে অকল তোমাক সেইটো সুধিছে পৰিবহন তন্ত ৰক্ত পৰিবহন তন্ত্ৰ সুধিলে তোমাক জীৱ শব্দ নাই তেতিয়া মেৰুদণ্ডী প্ৰাণী মই বাৰম্বাৰ কৈছো প্ৰশ্ন যেতিয়া উত্তৰ লিখিবা পুৰা যত উত্তৰ ধৰিব লাগে ততেই ধৰিবা প্ৰশ্নটো লিখাৰ আগত যে তোমাক সুধিছে ৰক্ত পৰিবহন তন্ত্ৰ কাক বোলে তেতিয়া তুমি আৰম্ভ কৰিব লাগিব মেৰুদণ্ডী প্ৰাণীৰ দেহত জীৱৰ দেহত কাৰণ উদ্ভিদৰ দেহতো পৰিবহন তন্ত্ৰ আছে গতিকে জীৱৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে জীৱৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে জীৱৰ দেহত দ্ৰব্য পৰিবহন কৰিবৰ বাবে একত্ৰিত হোৱা অংগৰ সমষ্টিক হৈছে যেনে ৰক্ত পৰিবহন তন্ত্ৰ সেইটো উদাহৰণত টানি আনিলা এতিয়া আহিলে হৃদযন্ত্ৰ যিমানখিনি পাৰো মই পঢ়াই থওঁ ছবিটো আঁকি মই হৃদযন্ত্ৰ ছবি লাগিব হা মই ছবি ক্লাছ কৰো তোমালোকক তোমালোকক তেতিয়া মই ছবিত বুজাই দিম ইয়াত ছবি অঁকাটো দিগদাৰ তথাপিতো মই চেষ্টা কৰিছো যে তুমি চাবা হৃদযন্ত্ৰ আমাৰ দেহত এটা হৃদযন্ত্ৰ আছে হল দেহৰ বুকুৰ সামান্য বাওঁফালে অৱস্থিত হৃদযন্ত্ৰ বুকুৰ মাজত নাই বাওঁফালে থাকে লেফ্ট চাইডে আমাৰ দেহত এটা হৃদযন্ত্ৰ আছে দেহৰ বুকুৰ সামান্য বাওঁফালে অৱস্থিত লেফ্ট চাইডে আছে হল ই দেখাত এটা লাটুম আকৃতিৰ ই দেখাত এটা লাটুম আকৃতিৰ হল ই অনৈিক পেশী কোষৰ দ্বাৰা গঠিত হৃদযন্ত্ৰ আমাৰ ইচ্ছাত নচলে হৃদযন্ত্ৰ গঠন কৰা পেশী কোষ বিলাক আমাৰ ইচ্ছাত নচলে ই অনৈচিক পেশী কোষৰ দ্বাৰা গঠিত ই অনৈচিক পেশী কোষৰ দ্বাৰা গঠিত হৈছে গতিকে হৃদযন্ত্ৰ অনৈচিক পেশী কোষৰ দ্বাৰা গঠিত ই প্ৰাণীটোৰ ইচ্ছাত নচলে ই জন্মৰ মুহূৰ্তৰ পৰা যি সংকোচন প্ৰসাৰণ আৰম্ভ কৰে জন্মৰ মুহূৰ্তৰ পৰা ই সংকোচন অংকোচন প্ৰসাৰণ আৰম্ভ কৰে মৃত্যুৰ সময় লাগে সি কাম কৰে হৃদযন্ত্ৰই আৰু জন্মৰ মুহূৰ্তৰ পৰা সি আৰম্ভ কৰে মৃত্যুৰ সময়লৈকে সি কাম কৰে গতিকে চাবা যে হৃদযন্ত্ৰ অনৈচিক পেশী কোষৰ দ্বাৰা গঠিত ই আমাৰ ইচ্ছাত নচলে সি যি আৰম্ভ কৰে জীৱ এটা প্ৰাণী এটা জন্ম হোৱাৰ লগে লগে সি আৰম্ভ কৰা কামটো মেৰুদণ্ডী প্ৰাণী আৰম্ভ কৰে আৰু সি মৃত্যুৰ সময়লৈকে সি কণ্টিনিউচলি সি চলি থাকে গতিকে যে হৃদযন্ত্ৰ অনৈশ্চিক পেশী কোষৰ দ্বাৰা গঠিত আমাৰ দেহত এটা হৃদযন্ত্ৰ আছে বুকুৰ সামান্য বাওঁফালে অৱস্থিত দেখাত ই এটা লাটুম আকৃতি হৈছে ই অনৈশ্বিক পেশী কোষৰ দ্বাৰা গঠিত এতিয়া চাবা হৃদযন্ত্ৰ চেষ্টা চলাইছো দেখোন আঁকিব বৰ বেয়া এটা লাটুম আকৃতি এখন মাংসপেশীৰ পৰ্দাই হৃদযন্ত্ৰটোক দীঘে দীঘে দুটা ভাগত বিভক্ত কৰিছে এখন মাংসপেশীৰ পৰ্দাই হৃদযন্ত্ৰটোক দীঘে দীঘে দুটা ভাগত ভাগ কৰিছে এখন মাংসপেশী পৰ্দাই হৃদযন্তুটোক দীঘে দীঘে দুটা ভাগত ভাগ কৰিছে সোঁ ফাল আৰু বাওঁ ফাল আৰু লেফল মই যেতিয়া ছবিটো আঁকিছো এইটো এই যে ছবিটো আঁকি আছো মই এই চাইডটো এই চাইডটো মোৰ সোঁহাতখন যেনি আছে সোঁহাতখন এইটো চাইডে আছে এই চাইডটো হৈছে হৃদযন্ত্ৰৰ লেফ্ট চাইড ছবিটো আকোতে সদায় মনত ৰাখিবা যে তোমাৰ সোঁহাত যিটো সোঁহাতৰ চাইডটো এখন মাংস পেশীৰ মধ্যস্থা এখন মাংস পেশীৰ পৰ্দাই হৃদযন্ত্ৰটোক দীঘে দীঘে দুটা ভাগত ভাগ কৰিছে বাওঁফাল আৰু সোঁফাল মন কৰিবা সোঁ আৰু বাওঁ ভুল কৰিব নোৱাৰা যদি ভুল কৰা তোমাৰ গোটেই হৃদযন্ত্ৰৰ প্ৰশ্নখিনি ভুল হৈ যাব গতিকে মই যে আঁকি আছো আকোতে মোৰ সোঁহাতখন যিটো চাইডে আছে সেই চাইডটো হৃদযন্ত্ৰৰ বাওঁফাল হ আৰু বাওঁ সাতখন যিফালে আছে সেইটো হৃদযন্ত্ৰৰ ৰাইট চাইড সোঁফাল সদায় মনত ৰাখিবা তোমাৰ সোঁহাত খন যিটো চাইডে আছে বহীখনত আকোতে সেই বহীখনৰ তোমাৰ সোঁ সাতৰ ছাইডটো সদায় হৃদযন্ত্ৰৰ বাওঁফাল বহা বহা আৰু তোমাৰ বাওঁ হাতখন যি ফালে আছে সেই চাইডটো হৃদযন্ত্ৰৰ লেফ্ট চাইড চৰি ৰাইট চাইড বহাবা সেইটো লেফ্ট চাইডটোত বাওঁহাত খনৰ ফালটো লেফ্ট চাইড নিলিখিবা উল্টা লিখিবা সদায় সোঁহাতৰ হাত খনৰ চাইডটো সোঁহাতৰ ফালে সদায় তুমি লেফ্ট চাইড বহাবা বাওঁহাতৰ ফালে সদায় ৰাইট চাইড বহাবা ছবিটোত গতিকে ইয়াত পৰ্দাইছে এইখনক সোঁফাল আৰু বাওঁফাল হৈছে দুটা ভাগত ভাগ কৰে আৰু এখন মাংস পেশীৰ পৰ্দাই কৃষযন্ত্ৰটো পথালিকৈ দুটা ভাগত ভাগ কৰিছে ছবিটো ছবি আঁকিব দিলে এনেকে নাই কিবা ছবি ছবি মতে আঁকিবা মই বুজাইছো ইয়াত আৰু এখন মাংস পেশী পৰ্দাই হৃদযন্ত্ৰটো আকৌ কঠালিকে দুটা ভাগ এখনে দীঘে দীঘে তাক দুটা ভাগত ভাগ কৰিছে বাওঁফাল আৰু সোঁফাল এখনে কঠালিকৈ তাক দুটা ভাগত ভাগ কৰিছে ইয়াৰ ফলত হৃদযন্ত্ৰটো চাৰিটা কোঠালিত বিভক্ত হৈ পৰিছে আমাৰ হৃদযন্ত্ৰ চাৰিটা কোঠালিত বিভক্ত আমাৰ হৃদযন্ত্ৰ চাৰিটা কোঠালী আছে হ যে হৃদযন্ত্ৰ হৈছে অনৈচিক পেশী কোষৰ দ্বাৰা গঠিত বুকুৰ সামান্য বাওঁফালে অৱস্থিত এখন মাংস পেশীৰ পৰ্দাই ইয়াক দীঘে দিঘে দুটা ভাগত ভাগ কৰিছে লেফ্ট চাইড আৰু ৰাইট চাইড আন এখনে ইয়াক কঠালিকৈ দুটা ভাগ এখনে দীঘে দিঘে কাটিছে এখনে কঠালিকৈ কাটিছে ইয়াৰ ফলত হৃদযন্ত্ৰ চাৰিটা কোঠালিত বিভক্ত হৈ পৰিছে ওপৰৰ দুটা কোঠালি আৰু তলৰ দুটা কোঠালী হৈছে চাৰিটা কোঠালী গোটেই আমাৰ হৃদযন্ত্ৰত কিমানটা কোঠালী আছে চাৰিটা কোঠালী আছে এতিয়া চাবা ওপৰৰ কোঠালি দুটাৰ নাম হৈছে অলিন্দ মনত ৰাখিবা ওপৰৰ কোঠালি দুটাৰ নাম হৈছে অলিণ্ড অলিণ্ড ওপৰৰ কোঠালি দুটাৰ নাম হৈছে অলিণ্ড অলিণ্ড আৰু তলৰ কোঠালিকেইটাৰ নাম হৈছে নিলয় নিলয় ওপৰৰ কোঠালিকেইটাৰ নাম হৈছে অলিণ্ড তলৰ কোঠালিকেইটাৰ নাম হৈছে নীলয় বাওফালৰ ওপৰৰ কোঠালিটোৰ নাম হৈছে বাওঁ অলিণ্ড হল বাওঁফালৰ ওপৰৰ ওপৰৰ কোঠালিটোৰ নাম হৈছে বাওঅলিণ্ড আৰু বাওঁ সোঁফালৰ ওপৰৰ কোঠালিটোৰ নাম হৈছে সোঁঅলিণ্ড বাওঁফালৰ তলৰ কোঠালিটোৰ নাম হৈছে বাউনী লয় আৰু সোঁফালৰ তলৰ কোঠালিটোৰ নাম হৈছে সোঁ নিলয় গতিকে আমাৰ হৃদযন্ত্ৰ চাৰিটা কোঠালিত বিভক্ত বাওঁ অলিণ্ড সোঁ অলিন্দ বাওঁ নিলয় সোঁ নিলয় ওপৰৰ কোঠালি দুটাৰ নাম হৈছে অলিন্দ তলৰ কোঠালি দুটাৰ নাম হৈছে নিলয় বাওঁ আৰু সোঁটো খালিত লগাই দিবা সেইকাৰণে ছবিত যেতিয়া ছবিত তোমাক গোটেইকেইটা আঁকি বহাব নিদিয়ে তোমাক ছবিটো আঁকিবলৈ দিব দি পেলাই ধৰি দিব যে বাওঁলিণ্ড বহোৱা বাইকাৰ স্পীড ভাল বহোৱা মহ ধমনী বহুৱা ছবিটো আগতে তুমি গোটেইকেইটাই বহাব লাগিব কিন্তু তোমাক কৈছা বাওঁ অলিন্দ বহুৱা তুমি বাকী কোঠা এইকেইটা দেখুৱাব দৰকাৰ নাই মাত্ৰ বাওঁ অলিন্দো দেখাব লাগিব সেইটো তুমি সোঁহাতৰ চাইট্য়টো যদি সোঁহা সোঁ অলিন্দ বুলি ধৰি তুমি এইফালে বহাই দিয়া তেন্তে তোমাৰ বাকী খিনি তোমাৰ আৰু চাবলগীয়া নাই গতিকে সেইকাৰণে মই কৈছো সোঁ আৰু বাওঁ ভুল নকৰিবা তোমাৰ সোঁহাঁতৰ চাইডটো সদায় বাওঁ চাইড হৃদযন্ত্ৰৰ ধৰি লবা কাৰণ আমাৰ বুকুৰ সন্মুখত আছে গতিকে থাকিলে এইটো চাইড আমাৰ সোঁ চাইড হৃদযন্ত্ৰটো এনেকে ঘূৰাই পেলাই তুমি ফালি দিছা অপজিত আঁকি আছা সেইকাৰণে গতিকে সোঁ তোমাৰ সোঁ হলে তুমি যিহেতু বহীত আঁকিছা তোমাৰ সোঁফালৰ ছাইডটো সদায় হৃদযন্ত্ৰৰ বহীত তুমি বাওঁ চাইদ বহাবা নেপাহৰিবা কেতিয়াও আৰু সোঁফালৰ ছাইডটো সদায় বাওঁফাল বহাবা চৰি বাওফালৰ চাইডটো সদায় সোঁফাল বহা পোৱা গতিকে চাবা যে আমাৰ হৃদযান্ত চাৰিটা কোঠালিত বিভক্ত ওপৰৰ কোঠালিকেইটা অলিন্দ অন্তত সেইটো মনতে ৰাখিবা অলিণ্ড তলৰ কোঠালিকেইটা নিল তাৰপিছত তুমি বাওঁ সোঁ লগাই দিয়া বাওঁ অলিণ্ড সোঁ অলিন্দ বাওঁ নিলয় সোঁ দিলে হৈছে তাৰপিছত চাবা তাৰপিছত চাবা যিখন পথালি হৃদযন্ত্ৰ থকা যিখন পথালিকে থকা মাংসপেশীৰ পৰ্দা আছে পথালিকে যিখন মাংসপেশী পৰ্দা আছে সেইখনত এটাকৈ ক্ষুদ্ৰ ৰন্ধ আছে ফুটা আছে তেজ যাবৰ কাৰণে হৃদযন্ত্ৰৰ পথালিকে থকা মাংসপেশীৰ পৰ্দাখনত এটাকৈ ক্ষুদ্ৰ ৰন্ধ আছে এফালে এটা ৰন্ধ আছে এটা ৰন্ধা এটা ৰন্ধা ছিদ্ৰ এটা এটা আছে ইফালে ছিদ্ৰ আছে সেই ছিদ্ৰটোৰ নাম হৈছে ওপৰত অলিন্দ তলত নীলয় চাবা ওপৰত অলিন্দ তলত নিলয় অলিন্দ নীলয় ৰন্ধ যে মাংসপেশীৰ পথালিকে থকা মাংসপেশীৰ পৰ্দাখনত হৃদযন্ত্ৰৰ পথালিকে থকা মাংস পেশীৰ পৰ্দাখনত এটাকৈ ক্ষুদ্ৰ ৰন্ধ আছে সেই ৰন্ধকেইটাৰ নাম ওপৰত অলিন্দে কবা অলিন্দ নীলয় ৰন্ধ্ৰ অলিন্দ নীলয়ৰ মাজত থকা ৰন্ধ সেই ৰন্ধ্ৰকেইটাৰ নাম হৈছে অলিন্দ নীলয় ৰন্ধ্ৰ হৈছে অলিন্দ নীলয় ৰন্ধ্ৰ সিজনটো আছে নাই তোমালোকৰ আছেতো বাওঁ ফালে থকা চিদ্ৰটো হৈছে বাওঁ অলিন্দ নীলয় ৰন্ধ বঢ়াব নিলে ঠিক বাওঁ ফালৰটো দেখাই দিলেও হ'ব এইটো বাওঁ অলিন্দ নীলয় ৰন্ধ্ৰ আৰু সোঁফালৰটো হৈছে সোঁ অলিন্দ নীলয় ৰন্ধ বাওঁফালৰ ৰন্ধো কোৱা হৈছে বাওঁ অলিন্দ নীলয় ৰন্ধ্ৰ আৰু সোঁফালৰটো কোৱা হৈছে সোঁ অলিন্দ নীলয় ৰন্ধ্ৰ যদি তোমাক কয় যে সোঁ অলিন্দ নীলয় ৰন্ধ্ৰ দেখুওৱা তেতিয়া তুমি এইফালৰ ৰন্ধটো দেখাব লাগিব সোঁ অলিন্দ নীলয় ৰন্ধ্ৰ গতিকে হৃদযন্ত্ৰৰ বাওঁ অলিন্দ সোঁ অলিণ্ড বাওঁ নিলয় সোঁ নিলয় অলিন্দ আৰু নিলয়ৰ মাজত যিখন মাংসপেশীৰ পৰ্দা আছে তাত এটাকৈ ক্ষুদ্ৰ ছিদ্ৰ আছে সেই ছিদ্ৰকেইটাক কোৱা হৈছে অলিন্দ নীলয় ৰন্ধ্ৰ Y dicen. আচ্ছা হৈছে কি লাগে অলিন্দ নীলয় ৰন্ধে চাবা এই ৰন্ধকেইটাক কৈছে অলিন্দ নীলয় ৰন্ধ এতিয়া এই অলিণ্ড নীলয় ৰন্ধকেইটা অনবৰতে মুক্ত অৱস্থাত নাথাকে সকলো সময়ত ই খোল খাই নাথাকে উম সকলো অৱ সময়তে ই মুক্ত অৱস্থাত নাথাকে মানে আমাৰ যেনেকে দৰ্জা কেইখনত পাত্ৰ আছে কপাত আছে আমি মন গলে দৰ্জাখন বন্ধ কৰো মন গলে খোলো হৈছে ঠিক তেনেদৰে অলিণ্ড নীলয় ৰন্ধকেইটাত এখনকৈ ভাল বাচে বন্ধ কৰিব পৰা খুলিব পৰা পাত্ৰা থাকে সেইখনক আমি কৈছো কপাত যে কিছুমান দৰ্জা এখন কপাত থাকে কিছুমান দৰ্জাত দুখন কপাত থাকে হল ঠিক তেনেদৰে অলিন্দ নীল ৰন্ধক কেইটাক দুখন ভাল বাচে হল সেইখন দৰ্জা বুলি যদি ধৰি লোৱা তাত দুখন ভাল্ব আছে এতিয়া চাবা যিটো বাওঁ অলিন্দ নীলয় ৰন্ধ্ৰ সেই বাওঁ অলিন্দ নিলয় ৰন্ধ্ৰত মন দিবা হা এইটো দৰকাৰী বাওঁ অলিন্দ নিলয় ৰন্ধ্ৰত দুখন কপাতযুক্ত এখন ভাল্ব আছে দুটা পাত্তা আছে বন্ধ কৰিব খুলিব বন্ধ কৰিব খুলিব প্ৰয়োজনৰ সময়ত ঠিক বন্ধ কৰিব প্ৰয়োজনৰ সময়ত সি খুলিব হৈছে এখন অলিন্দ নীলৰ ৰন্ধ্ৰটো যদি আমাৰ দৰ্জাৰ নিচিনা হয় তেন্তে তাত দুখন দুটা পাট্টা আছে ই প্ৰয়োজনৰ সময়ত বন্ধ কৰি দিব আৰু প্ৰয়োজনৰ সময়ত সি খুলি দিব ৰাস্তাটো তেজ যাব কাৰণে গতিকে বাওঁ অলিন্দ নীলৰ ৰন্ধটো দুখন কপাতযুক্ত কপাত দুখন কপাতযুক্ত কপাত পাট তাৰমানে দুখন কপাতযুক্ত এখন ভাল আছে এইখনক কোৱা হৈছে বাই কাছপিট ভাল বাই মানে দুখন কাষ্টিত মানে কপাত মন দিবা হা বহাব দিয়ে আৰু সো অলিন্দীল ৰন্ধত তিনিখন কপাতযুক্ত এখন ভাল আছে তিনিটা পাটা আছে এটা পাট্তা দুটা পাটা আৰু তিনি পট্টা তিনিখন কপাতযুক্ত এখন ভাল বাছে সোঁ অলিন্দয় ৰন্ধত তিনিখন কপাতযুক্ত এখন ভাল বাচে এইখনক নাম হৈছে টাই টাই মানে তিনিখন গতিকে টাই আৰু বাই বাওফালে বাই কাছপিত এইফালে তাই কাছপিত টাই কাশ্পীত ভাল বোলে গতিকে চাবা ইয়াৰ পিছত ৰক্তনালী আছে ৰক্তনালী আজি মই নকওঁ কেনেকে কোনটো কোঠাত কুন্দাল ওলাইছে হৃদযন্ত্ৰ আমাৰ দেহত এটা হৃদযন্ত্ৰ আছে হৈছে ই বুকুৰ সামান্য বাওঁফালে অৱস্থিত বুকুৰ সামান্য বাওঁফালে অৱস্থিত হৈছে এখন মাংসপেশীৰ পৰ্দাই ইয়াক দীঘে দীঘে দুটা ভাগত ভাগ কৰিছে হল বাওঁফাল আৰু সোঁফাল এখন মাংসপেশী পৰ্দাই ইয়াক পথালিকৈ দুটা ভাগত ভাগ কৰিছে ইয়াৰ ফলত হৃদযন্ত্ৰ চাৰিটা কোঠালিত বিভক্ত হৈ পৰিছে আমাৰ স্তন্যপায়ী প্ৰাণীৰ হৃদযন্ত্ৰ চাৰিটা কোঠালিত বিভক্ত ওপৰৰ কোঠালি দুটাৰ নাম হৈছে অলিণ্ড তলৰ কোঠালিকেইটাৰ নাম হৈছে নিলয় বাওঁফালৰ ওপৰৰ কোঠালিটো বাওঁ অলিণ্ড সোঁফালৰ ওপৰৰ কোঠালিটো সোঁ অলিণ্ড বাওঁফালৰ তলৰ কোঠালিটো বাওনী লয় সোঁফালৰ তলৰ কোঠালিটো বাওঁলয় কোঠালিকেইটাৰ নাম লিখা বুলি কলে বাওঁ অলিন্দ সোঁ অলিন্দ বাওনী লয় সোঁনিলয় হৈছে তাৰমানে চাবা যে হৃদযন্ত্ৰৰ পথালিকৈ থকা বা অলিন্দ আৰু নিলয়ৰ মাজত থকা মাংসপেশী পৰ্দাখনত ক্ষুদ্ৰ ৰন্ধ আছে বাওঁ ফালৰ ৰন্ধাইছে ওপৰত অলিন্দৰ তলত নিলয় অলিন্দ নিলয় ৰন্ধ্ৰ সোঁ ফলটোক কোৱা হৈছে সোঁ অলিন্দ নীলয় ৰন্ধ্ৰ বাওঁ অলিন্দ নিলয় ৰন্ধ্ৰ সোঁ অলিন্দ নীলয় ৰন্ধ এই ৰন্ধকেইটা অনবৰতে মুক্ত অৱস্থাত নাথাকে খোল খাই নাথাকে হৈছে ইহঁতৰ কি হয় ইহঁতক এই ৰন্ধকেইটা খোলা মেলা কৰিবৰ বাবে এখনকৈ ভাল বাছে এখন ভাল বাছে ইফালে এখন ভাল বাছে বাওঁ অলিন্দ নীলাই ৰন্ধত দুখন কপাতযুক্ত এখন ভাল বাছে দুখন কপাত দুটা পাত্ৰ আছে তাৰ দৰ্জাত আমাৰ দুখন পাত্ৰ দৰ্জা নিচিনা দুখন কপাতযুক্ত এখন ভাল বাছে বাইকাস্পিক ভাল আৰু সো অলিণ্ডনীলাই ৰন্ধত তিনিখন কপাতযুক্ত এখন ভাল আছে তিনিখন কপাতযুক্ত এখন ভাল আছে এই ভাল্খনক কোৱা হৈছে ট্ৰাইকাস্পিক ভাল হৈছে গতিকে ৰক্ত পৰিবহন তন্ত্ৰ মেৰুদণ্ডী প্ৰাণীৰ দাসৰ প্ৰধান পৰিবহন তন্ত্ৰ ইয়াৰ প্ৰধান অংগ হৈছে হৃদযন্ত্ৰ গোটেই তন্ত্ৰটোক হৃদযন্ত্ৰ চলাই ৰাখে আৰু কি আছে ইয়াত এবিধ ৰক্তমেলি বা ৰক্তবাহ আছে ই তিনি প্ৰকাৰৰ ধমনী শীৰা ৰক্তিকা আৰু ইয়াত এবিধ তৰল পদাৰ্থ তৰল মাধ্যম আছে যাক আমি তেজ বুলি কওঁ তেজৰ উপাদান চাৰিটা ইয়াত তিনি প্ৰকাৰৰ কোষ আছে আৰ বি চি ৰঙা ৰক্ত কণিকা ডব্লিউ বি চি চেটৰ ৰক্ত কণিকা আৰু প্লেটিলেট অনুক্ৰিকা আৰু এবিধ তৰল মাধ্যম আছে যাক তৰল পদাৰ্থ আছে যাক আমি পনীয়া পদাৰ্থ আছে যাক আমি প্লাজমা বুলি কওঁ প্লাজমা তেজৰ পনীয়া অংশক প্লাজমা বোলে ইয়াৰ দ্বাৰাই কি হয় তেজৰ তিনিওবিধ কোষ আমাৰ গোটেই দেশত উঠি বাঢ়ি ফুৰে তেজ কি তেজ মেৰুদণ্ডী প্ৰাণীৰ দেশৰ দ্ৰব্য পৰিবহনৰ তৰল মাধ্যম ৰক্ত পৰিবহন তন্ত্ৰৰ তৰল মাধ্যম তেজ মেৰুদণ্ডী প্ৰাণীৰ দেহত ৰক্ত পৰিবহন তন্ত্ৰৰ তৰল মাধ্যম ই এবিধ সংযোজক কলা ইয়াৰ উপাদান প্ৰধান উপাদান হৃদযন্ত্ৰ ৰক্তনী আৰু তেজ গতিকে এইখিনি হল তোমাৰ হৈছে তেজত তিনি প্ৰকাৰৰ সুখ আছে ৰঙা বগা আৰু অনুচক্ৰিকা ৰঙা কোষ বগা কোষ আৰু অনুচক্ৰিকা হৃদযন্ত্ৰ ৰক্ত পৰিবহন প্ৰধান অংগ ই দেখাত লাটুম আকৃতিৰ ই বুকুৰ সামান্য বাওঁফালে অৱস্থিত এখন মধ্য চালাই ইয়াক দীঘে দিঘে দুটা ভাগত ভাগ কৰিছে সোঁফাল আৰু বাওঁফাল হৈছে বাও চৰি বাওঁফাল আৰু সোঁফাল হৈছে এখন এটাক পথালিকৈ দুটা ভাগত ভাগ কৰিছে ইয়াৰ ফলত হৃদযন্ত্ৰ চাৰিটা কোঠালিত বিভক্ত হৈছে ওপৰৰ কোঠালি দুটাক কোৱা হৈছে অলিন্দ বাওঁ অলিণ্ড বাওঁ নিলয় তলৰ কোঠালি দুটাক কোৱা হৈছে নীলয় বাওঁ নীলয় সো নিলয় হৈছে অলিণ্ড আৰু নিলয়ৰ মাজত যিখন মাংসপেশীৰ পৰ্দা আছে তাত এটাকৈ ক্ষুদ্ৰ ৰন্ধ আছে এই ৰন্ধ্ৰকেইটাক কোৱা হয় অলিণ্ড নিলয় ৰন্ধ্ৰ বাওঁ ফালৰটোক বাওঁ অলিন্দনীলৈ ৰন্ধ সোঁফালৰ সোঁঅলিণ্ডনীলৈ ৰন্ধ এই ৰন্ধকেইটা অনবৰতে মুক্ত অৱস্থাত ভাল দুখন ভাল্বে এই ৰন্ধকেইটাক খোলা মেলা কৰা কাৰ্য নিয়ন্ত্ৰণ কৰে বাওঁন্দনিলৈ দুখন কপাতযুক্ত এখন ভাল্ব আছে এই ভালখনক কোৱা হৈছে বাইকাৰ স্পীড ভাল দুটা পতা দৰ্জা দৰকাৰ বন্ধ কৰিব খুলিব বাই কাষপিত ভাল সু অলিণ্ড নীল ৰন্ধাত তিনিখন কপাত তিনিটা পাট্টা আছে তিনিখন কপাতযুক্ত এখন ভাল বাছে সেইখনক কোৱা হৈছে ভাল বাকী আমাৰ ৰক্তনলী আছে সৃদ্ধত পঢ়িবলৈ ৰক্তনলী কেই প্ৰকাৰ মানে অলিণ্ডত থকা সু অলিণ্ড বা অলিণ্ডত কোন কোন ৰক্তনী কেইবিধৰ নাম লিখিবলৈ আছে সেইটোৱে পঢ়িব এই সিদ্ধান্তৰ গঠনত তোমালোকৰ বাকী আছে মানে বাওঁলিণ্ডত কি কোন থকা ৰক্তনী কেদাৰৰ নাম লিখা সোঁৱৰ লিণ্ডত কি তলত কি তলৰ চাৰিটা কোঠালি চাৰি প্ৰকাৰ ৰক্তনী জইন হৈ আছে সেই চাৰি প্ৰকাৰ ৰক্তনী মোৰ পঢ়াবলৈ বাকী আছে এতিয়া মই ৰক্তনী আজি পৰ্যনটো মই আজি আৰম্ভ নকৰো কিন্তু কথা হল যে ৰক্তী বা ৰক্তবাস কাক বোলে তেজটো কলো কাক বোলে প্লাজমা কলো হৃদযন্ত্ৰ হাৰ পিছত হৃদযন্ত্ৰ কি বুলি উলিলে কি কবা যে ৰক্ত পৰিবহন তন্ত্ৰৰ প্ৰধান অংগটোৱে কৈছে হৃদযন্ত্ৰ ই অনৈশিক পেশী কোষৰ দ্বাৰা সামান্য বাওঁফালে অৱস্থিত বচ নম্বৰ আৰু অলপ বৰ্ণনা কৰিবা গতিকে চাবা ৰক্ত নলী বা ৰক্তবাস কাক বোলে ৰক্ত পৰিবহন তন্ত্ৰ উম যিবিলাক নলীৰ দৰে অংগৰ বাজেটি তেজ চলাচল কৰে ৰক্ত পৰিবহন যিবিলাক নলীৰ দৰে পাইপ বিলাক আমাৰ পানী অহা যোৱা পাইপ কেইডালৰ নিচিনা দৰে অংগৰ মাজেদি তেজ চলাচল কৰে সিহঁত তাকে কি বুলি কোৱা হয় উম ৰক্ত নলী বা ৰক্তবাহ বোলে ই তিনি প্ৰকাৰৰ ধমনী হীৰা আৰু ৰক্ত কেশিকা ধমনী আটাইতকৈ ডাঙৰ ৰক্তবাহ ধমনী আটাইতকৈ ডাঙৰ ৰক্তবাহ আৰু হীৰা আটাইতকৈ ক্ষুদ্ৰ ৰক্ত চৰি ৰক্তা আটাইতকৈ ক্ষুদ্ৰ ৰক্তবাহ ধমনী আটাইতকৈ ডাঙৰ ৰক্তবাহ ডাঙৰ নলীডাল ধমনী নলীত ডাল নহয় নলীবিধ নলীবিলাক হৈছে ডাঙৰ যিবিলাক নলীবিধ হৈছে ধমনী ৰক্তিকা আটাইতকৈ ক্ষুদ্ৰ ৰক্তবাহ আটাইতকৈ ক্ষুদ্ৰ ৰক্ত ৰক্ত নলীবিধ হৈছে ৰক্ত কেশিকা আৰু আটাইতকৈ ডাঙৰ ৰক্ত নলীবিধ হৈছে ৰ ধমনী ধমনী আটাইতকৈ ডাঙৰ ৰক্তবাহ ৰক্ত কেশিকা আটাইতকৈ ক্ষুদ্ৰ ৰক্তবাহ কত কেনেকৈ সৃষ্টি হয় মই আজি নাপাওঁ এইটো এই বা হৃদযন্ত্ৰৰ লগত পঢ়াব লাগিব গতিকে ধমনী আটাইতকৈ ডাঙৰ ৰক্তবাহ বহুত ধৰণৰ ধমনী আছে কিন্তু ধমনী আটাইতকৈ ডাঙৰ ৰক্তবাহ ৰক্ত কেশিকা আটাইতকৈ ক্ষুদ্ৰ ৰক্তবাহ গতিকে যিবিলাক নলীৰ দৰে অংগৰ মাজেদি তেজ চলাচল কৰি থাকে সিহঁতক ৰক্তনলী বা ৰক্তবাহ বোলে তিনি প্ৰকাৰ ৰক্তনলী বা ৰক্তবাহ আমাৰ দেহত আছে ধমনী শীৰা ৰক্ত ডাঙৰ ৰক্তবাহ ৰক্ত কেষিকা আটাইতকৈ ক্ষুদ্ৰ ৰক্তবাহ হৃদযন্ত্ৰ কি ৰক্তী কি তেজ কি প্লাজমা কি সেইখিনি হৈ গৈছে ৰক্ত পৰিবহণ তন্ত্ৰ কাক বোলে মানুহৰ দেশৰ প্ৰধান পৰিবহন তন্ত্ৰকেইটাৰ নাম লিখা সুধিব পাৰে আৰু পৰিবহন তন্ত্ৰ কাক বোলে না মানো না উদ্ভিদ সুধিছে তোমাক পৰিবহন তন্ত্ৰ কাক বোলে তেতিয়া জীৱ হন তন্ত্ৰ কাক বোলে পৰিবহন তন্ত্ৰ মানে দ্ৰব্য পৰিবহন লগা নলগা দুইবিধ পদাৰ্থ উদ্ভিদৰ দেহতো আছে প্ৰাণীৰ দেহতো আছে গতিকে জীৱৰ দেহত ৰক্ত পৰিবহন তন্ত্ৰ সুধিলে মেৰুদণ্ডী প্ৰাণীৰ দেহত তেজ চবৰ দেহত নাই মেৰুদণ্ডী প্ৰাণীৰ দেহতে কেৱল তেজ আছে

হাওফাৰ পৰা হৃদযন্ত্ৰলৈ কেনেকৈ আহে হৃদযন্ত্ৰৰ পৰা দেহৰ অংগলৈ কেনেকৈ যায় দেহৰ অংগৰ পৰা আকৌ কেনেকৈ তেজ হৃদযন্ত্ৰলৈ উভতি আহে বস সেইকেইটাই হাওফাৰ পৰা হৃদযন্ত্ৰলৈ তেজ কেনেকৈ আহে এটা পাৰ্ট উম হৃদযন্ত্ৰৰ পৰা তেজ কেনেকৈ অংগলৈ যায় ছেকেণ্ড পাৰ্ট অংগৰ পৰা তেজ কেনেকৈ ঘূৰি আহে হৃদযন্ত্ৰলৈ থাৰ্ড পাৰ্ট আকৌ হৃদযন্ত্ৰৰ পৰা তেজ কেনেকৈ হাওফালে ঘূৰি যায় চাৰি নম্বৰ পাৰ্ট চাৰিটা পাৰ্ট আছে হাওফাওঁ কাৰণ হাওফৰ পৰা অক্সিজেন আহিব হাওফাৰ পৰা তেজ কেনেকৈ হৃদযন্ত্ৰলৈ আহে প্ৰথম পাৰ্ট ছেকেণ্ড পাৰ্ট হৃদযন্ত্ৰৰ পৰা তেজ কেনেকৈ অংগলৈ যায় অক্সিজেন অংগলৈ যাব লাগিব ছেকেণ্ড পাৰ্ট থাৰ্ড পাৰ্ট কাৰ্বন ডাই অক্সাইড ঘূৰাই আনিব হৃদযন্ত্ৰলৈ সেইটো কেনেকৈ আনে থাৰ্ড পাৰ্ট ফ'ৰ্থ পাৰ্ট কাৰ্বন ডাই অক্সাইড হাওফালে যাব লাগিব হৃদযন্ত্ৰৰ পৰা কাৰ্বন ডাই অক্সাইড কেনেকৈ হাওফালে যায় আমাৰ দেহত কেনেকৈ পঢ়াইছো নহয় একেলগে মই সিদ্ধান্ত শেষ কৰি দিওঁ মাজত এৰিলে আকৌ পিছত মনত নাথাকিব তোমালোকৰ কৰি পেলাই উদ্ভিদটো পাম উদ্ভিদটো ইমান দিগদাৰ নাই ঠিক আছে দিয়া বাই বাই আজি ৰক্ত মলি আৰম্ভ নকৰো তাৰমানে সেইটো পৰ্যায়লৈ আমনি লাগি যাব তহঁতৰ ঠিক আছে